হেল্ল' গাইজ, ফুড অফ ইণ্ডিয়াৰ এটি নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আমি ৰান্ধিব গৈ আছোঁ বিহাৰী চিকেন। আচলতে বিহাৰী চিকেন একেবাৰে বিহাৰী চিকেনটো বনাব নোৱাৰোঁ, কিন্তু অলপমান অসমীয়া আৰু এড কৰিম আৰু নে কি কয়। আৰু এতিয়া আমি 1 কেজি চিকেন লৈছোঁ আৰু সেইখিনি প্ৰথমে ভালদৰে ধুই লওঁ। তাৰপিছত ইয়াতে আমি এতিয়া দৈ এড কৰিম। দৈ মিনিমাম 100 গ্ৰামমান দৈ এড কৰিছোঁ ইয়াতে। এতিয়া ইয়াতে আমি মছলাসমূহ ইউজ কৰিম। মই মছলাৰ বাবে 2 পেকেট কাশ্মীৰ মিৰ্চ লৈছোঁ, 1 পেকেট, যিটো আপুনি 5 টকীয়া পেকেট পায় সেইটো লৈছোঁ, আৰু জিৰা পেকেট লৈছোঁ তেনেকুৱা 2 পেকেট, আৰু ধনিয়া লৈছোঁ 2 পেকেট, আৰু অলপমান গৰম মছলা ইউজ কৰিছোঁ, কাৰণ মই যিটো শুকান দালচেনি হওক সেইখিনি ব্যৱহাৰ কৰা নাই, গোটা মছলা পিছা অলপমান গৰম মছলা ইউজ কৰিছোঁ। আৰু ইয়াতে অলপ নিমখ দিছোঁ সোৱাদ অনুযায়ী। তাৰপিছত ইয়াতে আমি এতিয়া নেমু চেপি দিব লাগিব। হালধি দি দিছোঁ আৰু নেমুটো মই চেপি লওঁ। তাৰপিছত আমি আদা নহৰু দিয়া নাই, এইটো দোকানৰ যিটো পেষ্ট ৰেডিমেড, এইটো আদা নহৰুৰ পেষ্টটো দি দিছোঁ। আৰু এইখিনি এতিয়া মেৰিনেট কৰি ল'ম। মেৰিনেট কৰিলে মানে চিকেনটো সোৱাদটো অলপ বেলেগ হৈ যায়, কাৰণ চিকেনৰ ভিতৰলৈ যিটো নিমখ হওক মছলা হওক তাৰ সোৱাদটো সোমাই যায়। মই নেমুখিনি কাটি দি লওঁ। নেমু আপোনালোকে বেছি ইউজ নকৰিব, কাৰণ বেছি টেঙা টেঙা হৈ গ'লেও খাবলৈ টেষ্টটো বেলেগ হ'লে গুচি যায়। গতিকে নেমু আপোনালোকে কম পৰিমাণে ইউজ কৰিব। মই মিনিমাম 2-4 চামুচমান ইউজ কৰিছোঁ, ডাঙৰ চামুচেৰে 4 চামুচমান ইউজ কৰিছোঁ। তাৰপৰা এইখিনি মই ভালদৰে মিহলাই লৈছোঁ। মেৰিনেট কৰি এইখিনি আমি 10 মিনিটমান ৰাখি দিম, বেছি সময় নাৰাখোঁ, কাৰণ আকৌ তন্দুৰী চিকেনৰ যিটো সোৱাদ সেইটোলৈ গুচি যাবগৈ। তাৰপিছত মই ইয়াতে লৈছোঁ মাষ্টাৰ্ড অইল, মানে মিঠাতেল লৈছোঁ। মিঠাতেলত আপোনাৰ ইয়াত পিঁয়াজ দিছোঁ, 2-3টা পিঁয়াজ দিছোঁ, বেছি দিয়া নাই মই। আপোনালোকৰ অনুযায়ী দিব পাৰে পিঁয়াজ বেছিকৈ। এইখিনি ভালদৰে অলপ হেৰি কৰি লওঁ। তাৰপিছত ইয়াতে অলপ কেঁচা জলকীয়া দিছোঁ। আপোনালোকে দিব পাৰে নিজৰ সোৱাদ অনুসৰি, যিমানটো জ্বলা আপোনালোকে বিচাৰে সেই অনুসৰি দিব। তাৰপিছত মই ইয়াতে গোটা নহৰু দিছোঁ। অৱশ্যে ইহঁতকেইটাক আনিবলৈ ক'লোঁ গোটা গোটাই, সিহঁতকেইটাই কি কৰিলে ভাঙি দিলে, মানে লগৰকেইটাৰ কথা কৈছোঁ। আৰু হ'ব যি কি নহওক, সেইকেইটা দি দিলোঁ। তাৰপৰা এতিয়া আমি যিখিনি মেৰিনেট কৰা চিকেন আছিল সেইখিনি প্ৰায় 10 মিনিট কৰি ৰখা হ'ল। এতিয়া আমি সেইখিনি দি ভালদৰে লৰাম। মই ভালদৰে লৰাই লওঁ। এইখিনিতে এটা কথা কৈ যাওঁ, আমাৰ এই যিটো 1 কেজি ব্ৰইলাৰেই হওক, এই খানাটোৰ আয়োজন কিন্তু আমাৰ এই লগৰ এজনে কৰিছে। মই জাষ্ট ভিডিঅ'টো কৰিছোঁ। লগৰজন মানে ডিউটিৰ জেগাৰ পৰা আহিছে, দুৰ্গা পূজা বুলি 2-3 দিনৰ কাৰণে আহিছে, আকৌ ডিউটিৰ জেগাত যাবগৈ। গতিকে আমি মানে লগ হ'লে পাৰ্টি কৰাই হয় আৰু বেলেগ কিন্তু নচলে। আকৌ দেই জলদস্যু হওক এইখিনি নচলে, আমাৰ এইখিনিয়ে চলে। আৰু তাকে বোলো চিকেন বনাই লওঁ। আৰু ইয়াতে আমাৰ ভাত হ'ব, আৰু ভাতটো গোটেইখিনি আপোনালোকক দেখাব নোৱাৰোঁ আৰু। তাৰপাছতে ইয়াতে সৰু সৰুকৈ কটা আলু এড কৰিছোঁ। আপোনালোকে এড কৰিব পাৰে নিজৰ অনুযায়ী, কিন্তু প্ৰায় চিকেনত আমাৰ অসমীয়া মানুহেতো আলু দিয়ে, আৰু তাতে মই অলপ অমিতা ইউজ কৰিছোঁ দেই। অমিতাটো অপশ্যনেল, আপোনালোকে ইউজ কৰিব পাৰে নকৰিব পাৰে, কিন্তু আমি অলপ দিওঁ। আৰু মানে আমি যেতিয়াই খানা বনাওঁ, মানে ছাগলী হওক বা চিকেন হওক, অমিতাটো দিওঁৱেই, মানে আমি কিবা এটা ভাল লাগে। আৰু আপোনালোকে দিব পাৰে নিজৰ সোৱাদ অনুযায়ী। তাৰপৰা এইখিনি মই ভালদৰে লৰাই লওঁ, আৰু এইখিনি অলপ সিজিব দিম। সিজিব দিয়াৰ পাছতে ইয়াতে মই অলপমান পানী এড কৰিম। পানী বেছি এড নকৰোঁ, জাষ্ট অলপমান পানী এড কৰি এইখিনি এৰি দিম। চৰি, ডাইৰেক্ট খোৱা ওলাই গ'ল। আচলতে পিছৰ ভিডিঅ'খিনি কৰাই নহ'ল, বুজিছে, বেয়া নাপাব। আপোনালোকে সেই পানীত দিয়াৰ পিছত পানীখিনি শুকুৱাই দিব, আৰু আপোনালোকৰ যে চিকেন, বিহাৰী চিকেন, এইটো ৰেডি হৈ যাব। টেষ্টিটো কিন্তু মজা আছিল, চবেই কৈছে কিন্তু দেই, মই বনোৱা মাংস বোলে এদিন খাবলৈ পাম। আপোনালোকেও খাব মন কৰে নেকি? কমেণ্ট কৰি জনাব দেই। ধন্যবাদ।